টাইম মত লাল হৈ দেখোন হেই তই আগতে কিয় আহিলি যা পুহা নাই যা যা গুলি লহা কাটি মারি খবে বিত্ত ঐক্য পাত্র সাই বিয়া দিল দৈত্য আর তাই অস্তম পুত্র মোৰ লগত নানাচ ইছ মই মানে একে মাহিমা কৰ কি সতিনী ভাত খাবলৈ আহিলি ইছ তোমাৰ লগতো নাচিম দিয়া ঘূৰাই ঘূৰাই আমি ৰাস পাতিছো দস্তুমত ইয়াত সিহঁতে বজাইছে আমি নাচিছো হবনে নহয় মানে বাৰে বাৰে প্ৰত্যেক বছৰে কৃষ্ণই শংখচুৰক মাৰি থাকে নহয় এইবাৰ নাৰী শক্তি প্ৰত্যেক বছৰে মানে ৰাসৰ এই ভিলেইনটো আহে মানে কেতিয়াবা চৰমাৰি দিবলৈ মন যায় মাখনীৰ লগ লবি আৰু মাৰ ইয়াৰ মাৰ মুখ চিঙি দিব লাগে ইয়াৰ মাৰি দিব ইয়াৰ মুখ চিঙি দিব লাগে চাঞ্চতে মাৰ সাংসদ সত্তরটা তো খালি দিল বাপ বহুত পুরনো